হেল্ল' বন্ধুসকল, আশা কৰোঁ ভালেই আছে। আজি মই আপোনালোকক দেখুৱাম গুগলৰ এটা ট্ৰিপছ। এই ট্ৰিপছৰ মাধ্যমত আপোনালোকে ইয়াত ফটোবোৰ হাইড কৰি থৈ দিব পাৰিব। আপোনালোকক কোনো ডাউনলোড কৰিব নালাগিব। মই আপোনালোকক দেখুৱাইছোঁ গুগল হ'ল এটা চাৰ্চ ইঞ্জিন। ইয়াত মই দেখিবলৈ পাইছোঁ, ইয়াত মই ফটো চাৰ্চ কৰিছিলোঁ, এই ফটোবোৰ আহি গৈছে, ইয়াত ফটো শ্ব' হৈ গৈছে। আপোনালোকক এটা ট্ৰিক দেখুৱাই আছোঁ। মই ইয়াত 777 লিখিছোঁ, মই ইয়াত 777 লিখিছোঁ, 777 লিখি চাৰ্চ দিছোঁ। দেখিবলৈ পাইছে যে ইয়াত মই যিবোৰ ফটোবিলাক হাইড কৰি থৈছোঁ সেইবোৰ ফটো ইয়াত শ্ব' হৈ গৈছে। আপোনালোকে এইবোৰ ফটো হাইড কৰি থ'ব পাৰিব। এইটো কেনেকৈ থৈছোঁ মই সেইটো আপোনালোকক দেখুৱাই আছোঁ। ইয়াৰ বাবে ভিডিঅ'টো শেষলৈ চাই থাকিব। ইয়াৰ আগত এটা কথা কৈ লওঁ, মোৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কৰি দিব আৰু নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাই দিব। তেনেহ'লে আহক মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে এই এপটো ডাউনলোড কৰি ল'ব। এই এপটো ডাউনলোড কৰা মই পিছত দেখুৱাই আছোঁ। আপোনালোকে এই এপটো ইনষ্টল কৰি অ'পেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহি যাব। আপোনালোকে ইয়াৰ পৰা সোৱাইপ কৰি দিব। দিয়াৰ পিছত ইয়াত গেট ষ্টাৰ্ট অপশ্যন আছে, ইয়াত ক্লিক কৰি দিব। দিয়াৰ পিছত ইয়াত আপোনালোকে পাছৱৰ্ড দি দিব, আপোনাৰ পচন্দ মতন আপোনাৰ পাছৱৰ্ড দি দিব। মই ইয়াত 77 লিখি চাৰ্চ দিছোঁ। মই আকৌ কনফাৰ্ম কৰিবলৈ পাছৱৰ্ডটো দি দিব। দিয়াৰ পিছত আপোনালোকে ইয়াত ছেভ অপশ্যনত ক্লিক কৰি দিব। মই ছেভ অপশ্যনত ক্লিক কৰি দিছোঁ। দিয়াৰ লগে লগে দেখিবলৈ পাইছে এনেকুৱা ইণ্টাৰফেচ আহি গৈছে। আপোনালোকে ইয়াত চাৰ্চ দিব, ইয়াত যিটো পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো ইয়াত দি দিব। মই 77 লিখি চাৰ্চ দিছোঁ। দিয়াৰ পিছত ইয়াত এনেকুৱা ফল্ডাৰ আহি যাব। আপোনালোকে ফল্ডাৰ এটা বনাই ল'ব। মই ইয়াত ফটো ফল্ডাৰ বনাই কনফাৰ্ম কৰিছিলোঁ। কৰাৰ পিছত ইয়াত আপোনালোকে ফটো এণ্ড ভিডিঅ' এইটোত ক্লিক কৰি দিব। দিয়াৰ পিছত ইয়াৰ পৰা আপোনালোকৰ গেলাৰীৰ পৰা ফটোবোৰ এনেকৈ ইয়াত অপেনত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকে ইয়াত হাইড কৰি থ'ব পাৰিব। দেখিবলৈ পাইছে মই ইয়াত ফটোবোৰ হাইড কৰি থৈছোঁ। আপোনালোকে এনেকৈ ফটোবোৰ হাইড কৰি থ'ব পাৰিব। এইটো কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে প্লে ষ্টৰত আহিব। প্লে ষ্টৰত অহাৰ পিছত ইয়াত চাৰ্চ দিব চিক্ৰেট গ্যালাৰী হাইড ফটো এণ্ড ভিডিঅ'। এই এপটো পাই যাব, যিটো 3 নম্বৰত আছে সেইটো এপ পাই যাব। এই এপটো ডাউনলোড কৰি ল'ব। আজি ইমানলৈকে মোৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কৰি দিব আৰু নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাই দিব।